মাজত মাত্র কেইটামান মুহূর্ত রঙিন হব গুয়াহাটির বার রেস্তোরাঁ। নতুনক আদরিবলৈ সাজু সকলো, সমানে সাজু আরক্ষী আবকারী। লেট নাইট পার্টির বাবে সাজু হয়েছে গুয়াহাটির 60খনকৈ বার। ইতিমধ্যে আরক্ষী আবকারী বিভাগৰ পৰা অনুমতি লৈছে 60খন বারে। কিন্তু যেহেতু মানে কোভিড প্ৰটকলৰ কথা আহি গ'ল, কোভিড প্ৰটকল অহাৰ লগে লগে আমি মানে সম্পূৰ্ণ প্ৰগ্ৰেম যিমানবোৰ আয়োজন কৰিছিলোঁ গোটেইবোৰ বাদ দিলোঁ। মিউজিকৰ টাইমিং দি দিছে কি এটা বজাত বন্ধ কৰিব লাগিব বা এইবিলাক, সেইবিলাক প্ৰটকল ফ'ল' কৰি অলপ গান বাজনা হ'ব টাইমলি ষ্টপ কৰি পিনে আমি আনুষ্ঠুপীয়া আৰু মানে গোটেই যিমান আমাৰ কাষ্টমাৰ সোমাব আমি হাতে হাতে এটা এটা মাস্ক দিমেই, পিন্ধি আহিলেও দিম, চেনিটাইজিং কৰিম, টেম্পাৰেচাৰ জোখাটো থাকিবই। কা আন্দোলনৰ বাবে বিগত বৰ্ষত দেখিবলৈ পোৱা নাছিল 31 ডিচেম্বৰৰ আনন্দ উলাহ, যাৰ বাবে এইবাৰ কৰোণাৰ নিয়ম মানি সাজু হৈছে সকলো। বিভিন্ন বাৰত আয়োজন কৰা হৈছে বিশেষ ডিজে পাৰ্টিৰ, বহিৰাজ্যৰ পৰা আমন্ত্ৰণ কৰা হৈছে নৰ্তকী গায়ক গায়িকা আৰু ডিজেক। ইয়াৰ মাজতেই আৰক্ষীৰ কঠোৰ নিৰ্দেশনা, উচ্চ প্ৰাবল্যত স্পীকাৰ বজোৱাত নিষেধাজ্ঞা, নিশা 10 বজাৰ পিছত ঘৰৰ বাহিৰত বজাব নোৱাৰিব লাউড মিউজিক, আবকাৰীয়ে ধৰি দিয়া সময়ত বন্ধ কৰিব লাগিব বাৰসমূহ, সুৰাপান কৰি চলাব নোৱাৰিব গাড়ী মটৰ চাইকেল, বাৰত মানি চলিব লাগিব কৰোণাৰ নিয়ম। এটাতো হ'ল চৰকাৰে জাৰি কৰা কোভিড প্ৰটকলখিনি আছে, সেইখিনি যাতে ৰাইজে মানি চলে। যিসকল বাৰ ওনাৰ তেওঁলোকক আমি তেওঁলোকৰ যি অনুজ্ঞা পত্ৰ তাত কিছুমান চৰ্ত দিয়া আছে, টাইমিংটো কেনেকুৱা হ'ব, কিমান মানুহ থাকিব পাৰিব, লাউড মিউজিকক লৈ বিশেষ চেকিঙৰ ব্যৱস্থা থাকিব, বিভিন্ন জেগাত ট্ৰাফিক পুলিচৰ চেকিঙৰ ব্যৱস্থা থাকিব, নাকা থাকিব আৰু পেট্ৰলিঙৰ ব্যৱস্থা থাকিব। নিয়ম ভংগকাৰীক ৰুধিবলৈ সম্পূৰ্ণ সাজু মহানগৰ আৰক্ষী। 4জনকৈ DCPৰ নেতৃত্বত চলিব অভিযান, গঠন কৰা হৈছে কেইবাটাও বিশেষ স্কোৱাড। আৰক্ষীৰ সৈতে থাকিব আবকাৰী বিভাগৰ বিষয়া, বাৰসমূহতো তীক্ষ্ণ দৃষ্টি ৰাখিব আবকাৰী বিভাগে। আমাৰ গোটেই চহৰত যিমান মেজৰ এৰিয়াবিলাক আছে সেইবিলাক আমি আইডেণ্টিফাই ইতিমধ্যে কৰিছোঁ, কৰি প্লেন বনোৱা হৈছে। ডিষ্ট্ৰিক্ট DCPসকল বা ট্ৰাফিক DCP আৰু তেওঁলোকৰ যিটো টীম আছে সকলোৱে তেওঁলোকৰ নিজা নিজা প্লান বনাইছে, ডিপ্লয়মেণ্ট প্লান বনোৱা হৈছে আৰু সেইমতে মোতায়ন কৰা হ'ব। মুঠতে নতুনক আদৰাৰ আনন্দৰ মাজতে যাতে অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ নহয় তাৰ বাবে সম্পূৰ্ণ সাজু আৰক্ষী প্ৰশাসন। কেমেৰা পাৰ্চন গৌতম তালুকদাৰৰ সৈতে বিনয় কলিতাৰ ৰিপৰ্ট, DY365।